আমি অসমৰ জাতীয় বাদ্য ঢোল কৃষ্ণ পৰিৱেশন কৰিছোঁ আৰু ঢোলৰ মাত যেনেধৰণৰ ৰজন জনাই গৈছে জাগৃতি প্ৰেমক আমি শুভেচ্ছা জনাইছোঁ আহি থকা দিনবিলাক তেওঁ যাতে সুখৰ আৰু সমধৰ হয় এটি গীত জাতীয় বাদ্য এটা জাতিৰ আত্মপৰিচয় নিজৰ ভাষা কৃষ্টি সংস্কৃতি হ'ল এটা জাতিৰ আত্মপৰিচয় আমি যদি নিজৰ ভাষা নাজানো আমি যদি নিজৰ কৃষ্টিক নাজানো তেতিয়া আমাৰ কিন্তু কেতিয়াও আমাৰ আত্মপৰিচয় নাথাকে আৰু অসমীয়া তেতিয়া সদায় অসমীয়া সংজ্ঞা বিচাৰি বিচাৰি হাবাথুৰি খাই ফুৰিব এতিয়া চৰকাৰেও অসমীয়া সংজ্ঞা বিচাৰি ফুৰিছে আগৰ চৰকাৰে অসমীয়া সংজ্ঞা বিচাৰি ফুৰিছে আমাৰ কইনাৰ পেহাক কি নাম আছিলে কইনা পেহাকৰ মুকুল দত্ত ডাঙৰীয়াই মোক কৈছিলে যে আমি অসমীয়া সংজ্ঞা বিচাৰি ফুৰোঁ অসমীয়া সংজ্ঞা ক'ত পাই যায় ক'ত পোৱা যায় মই ভাবোঁ আমাৰ কৃষ্টি সংস্কৃতি আমাৰ ভাষা এইবিলাকৰ মাজতে আমি অসমীয়া সংজ্ঞা বিচাৰি পাম যদি আমি নিজৰ ভাষাকে সন্মান নকৰোঁ যদি আমি নিজৰ কৃষ্টিক সন্মান নকৰোঁ কৃষ্টিৰ সোৱাদটো ল'ব নাজানো নহয়নে বাৰু তেতিয়া অসমীয়া সংজ্ঞা কেনেকৈ পাম মই ভাবোঁ কেতিয়াও অসমীয়া সংজ্ঞা নাপাওঁ আমাৰ অসমীয়া বেয়া নাপাব মই বিহুবিলাকত দেখোঁ ঢোলৰ মাতত নাচিবলৈ ৰাইজে বেয়া পায় মই ভাল পাওঁ কিন্তু নহয় ভাল পায় বহুতে কিন্তু দেখোঁ পিছ ৰাতি 3 বজাৰ ৰাতি 2 বজাৰ ৰাতি আমাৰ যিসকলে অসমীয়া সংজ্ঞা বিচাৰি ফুৰে অসম আন্দোলন কৰে অসমৰ কথা কয় তেওঁলোকে নাচি থাকে সেই জিন্স পিন্ধাসকলৰ গানত বেয়া নাপাব ইমানকে নাচে কিন্তু ঢোল বজালে তেওঁলোকে নাচিবলৈ লাজ পায় বোলে চুৰিয়া পিন্ধা ঢোলত নাচিলে সন্মান হানি হ'ব নেকি মোৰ সেইটো অনুভৱ আজি 42 বছৰ ঢোল বজোৱাটো ব্যক্তিগত মোৰ অনুভৱ যিহেতু জুবিনতকৈ মই জুবিন গাৰ্গতকৈ বয়সত ডাঙৰ তাতকৈ আগতে মই ঢোল বজাইছোঁ গতিকে মোৰ এইটো ব্যক্তিগত মনৰ অনুভৱ মই যে ঢোলটো বজাইছোঁ সেইটো মোৰ জীৱিকা নহয় মই অসমক ভাল পাওঁ জাতিক ভাল পাওঁ কৃষ্টিক ভাল পাওঁ আৰু ঢোলটো বজাই মই গৌৰৱবোধ কৰোঁ যে মই আমাৰ ঢোল বজাইছোঁ অসমীয়াৰ ঢোল মোৰ লগত পেটখনো আছে কিন্তু পেটখনক মোৰ বুলি ক'ব নোৱাৰোঁ ঢোলটোক আমাৰ বুলি ক'ব পাৰিম নহয়নে বাৰু বেয়া নাপাব কথাকেইটা ক'লোঁ আৰু অকণমান মনত আহিলে সেইকাৰণে মই মাজে মাজে গাওঁ অসমী কি যে তুমি লাৱনী কিন্তু কি হৈছে আজি আমাক বেৰি ধৰে দয়া কৰা পোহৰ বিলা আজি এই চুমগাঁৱৰ নিবাসী অনন্ত ভূঞা ডাঙৰীয়া আৰু মনালিছা নেওগ দত্ত ডাঙৰীয়াৰীৰ একমাত্ৰ কইনা অতিথি প্ৰিয়মৰ এই যুগ্ম জীৱনৰ শুভ মুহূৰ্ততে মুকুল দত্ত ডাঙৰীয়া মই জ্ঞানৰ দীপালি বুলি অভিহিত কৰিছোঁ মই এইকাৰণে জ্ঞানৰ দীপালি বুলি অভিহিত কৰিছোঁ আজি আমাক ইয়ালৈ মাতি আনিছে উঠি অহা প্ৰজন্মই দেখিছে যে ইয়াকে অসমৰ ঢোল বুলি কয় ইয়াকে উজাহত বুলি কয় ইয়াকে বিহু বুলি কয় এই ঢোল বিহু বিয়াত বাজে আমাৰ বিয়াঘৰত এইবিলাকৰ পৰা উঠি অহা প্ৰজন্মই অলপ অলপ শিক্ষা পায় সেইকাৰণে অতিথি প্ৰেমৰ এই যুগ্ম জীৱনৰ শুভ মুহূৰ্তটো মই জ্ঞানৰ দীপালি বুলি অভিহিত কৰিছোঁ মই কৈছোঁ জ্ঞানৰ দীপালি পাতি
কৃষ্টি সংস্কৃতি আমি অসমীয়া